এই বুড়াটোৰ কাৰণে ছাদলৈ আহিব নোৱাৰা হৈছো। কেৰাহে এইফালে চাই থাকে। আজিয়ে ৰূপমক ক'ব লাগিব, এতিয়াই যোৱা আৰু বুঢ়াকে শিকনি দি আহা, সেনেকে থাকিব নোৱাৰি। তোমাক মই সদায় কওঁ দুবাৰ বেল বজাবলৈ, তেতিয়া তুমি বুলি গম পাম, তথাপিও এবাৰে বজোৱা যে কিয়? পাহৰি যাওঁ। দিয়া মোৰ বাহিৰে এইটো সময়ত কোন আহিবনো? কোন আহিবনো? কলিং বেলটো বাজিলেই বুকুখন চেৰেংক মাৰে, কোনে জানে কোনে কি মতলবত আহিছে। হয় হয় দিয়া, এই দিনতে ডকাইতে আহি কলিং বেল টিপিবহি, আমাক দেখাতেই ধনী ধনী লাগে যে। তুমি খালি ফালতু জোকচ মাৰিব জানা। একো কামৰ নহয়। কামিলাজনী বিয়া পাতি আনিছো নহয়, মই অকামিলা হৈয়ে থাকোঁ দিয়া। যিদিনা মাৰ্ডাৰ হৈ পৰি থকা পাবা সেইদিনা পস্তাবা, আৰু তেতিয়া ভালকৈ বুজি পাবা। হয় দিয়া, এই ক্ৰাইম পেট্ৰলে ডিজেল এইবোৰ চাই চাই তোমাৰ মগজুটো গ'ল হ'বলা, দিনতে অকল এই চুৰ ডকাইত মাৰ্ডাৰ এইবিলাককে দেখি থাকা। তুমিতো ভালেই পোৱা, আৰু এজনী ধুনীয়া চাই চপাই ল'ব পাৰিবা যে। হে ভগৱান, অফিচৰ পৰা আহি আন মানুহে পায় গৰম চাহ আৰু মই পাওঁ উতলি থকা মগজুৰ ঘৈণী। সদায় সদায় বাহিৰা কাপোৰবোৰ পিন্ধি আহি বিচনাখনতে বহিবহি। চাহ খোৱা। এই বাহিৰৰ দৰ্জাখন বাৰে বাৰে মেল খাই যায়। থাকক দিয়া। কোনোবা সোমাই আহে যদি? কোননো আহিব বাৰু, তুমিও যা আৰু। দৰ্জাখন মেলিলে সেই পাতকে দেখো। কোননো সেই পাত? লম্পট। সেই লম্পটটোৰ কাৰণে মই ইয়াত দৰ্জা খিৰিকী মাৰি সোমাই থাকিব লাগে। তোমাকচোন কৈছিলে, শুনিছানে নাই? বাহিৰলৈ ওলাই যাব নোৱাৰা হৈছোঁ মই, তেলেকা তেলেককৈ চকুকেইটা মেলি ছাদতে থিয় হৈ থাকে সদায়। কে চৰে নহয়। সি কিবা কৈছে নেকি তোমাক? কিবা ক'ব লাগে। চাহ খোৱা আৰু বুঢ়াক গৈ কোৱা এইফালে চাই নাথাকিবলৈ। সি নিজৰ ছাদত ৰৈ পেলাই এইফালে চাই আছে বুলি মই তাক একো ক'বগৈ নোৱাৰোঁ নহয়। সি ক'ব মই মোৰ নিজৰ ছাদত আছোঁ আৰু মই যলৈকে চাওঁ, আৰু সি যে তোমাৰ ফালে চাই আছে তাৰ কিবা প্ৰমাণ আছে জানো? ঠিক আছে, ৰৈ থাকা তেতিয়াহ'লে। যিদিনাখন লম্পট বুঢ়াই আহি মোক ঘৰতে এটেক কৰিব সেইদিনালৈ ৰৈ থাকা, একো কৰিব নালাগে। থেইটা কৰিজনী, তুমি চিন্তা নকৰিবা, মই আছো নহয়, তোমাক কোনো একো কৰিব নোৱাৰে। তোমাক বুঢ়াই কিবা ক'লে মোক ক'বা, মই তাৰ দাঁতকেইটা ভাঙি থৈ আহিম। নাকান্দিবা, নাকান্দিবাচোন। মইনা, ও মইনা, শুনাচোন,
মইনা তুমি সাঁতুৰিব জানানে? মানে সুইমিং? মইনা আরে মোর মনত আছে আজি দুবার বজাবল নাপালবে তুমি। পানি খুয়া আর যা, চাহ আহার পিছত দিম। কি কলৈ যাম? কইছিলা নহয় বুড়াটোয়ে মোক কিবা কলে দাঁত ভাঙি থৈ আহিবা বুলি। যা ভাঙি থৈ আহ। কি কৈছে নো বুড়াই? মোক আজি বুড়াই কি বুলি মাতিছে জানা? মইনা, ও মইনা, তুমি সুইমিং কৰিব জানানে? কেনেকুৱা অভদ্ৰ বুড়া এইটো! বয়সৰ লাজ কাজ আছে নে ভগৱানে জানিছে আৰু। সুইমিং একোটো বেয়া কথা সোধা নাই, বুড়াৰ চাগে সুইমিং ক্লাছেছ আছে, ষ্টুডেণ্ট বিচাৰিছে। মানে তুমি নোযোৱা? চোৱা, সুইমিং জানানে নাজানে সোধাৰ কাৰণে মই গৈ কাজিয়া কৰিবগৈ নোৱাৰো নহয়। আৰু ভাল কথা সুধিছে দিয়াচোন। নহয়, তুমি বুঢ়াটোলৈ ভয় খোৱা? ইমান দিনৰ পৰা কৈ আছো মই অশান্তি পাই আছো বুলি। এটা কাম কৰো দিয়া, তোমাক সুইমিং ক্লাছত নামটো লগাই দিওঁ বুঢ়া তাতে। চাওঁ, শুনাচোন, বহাচোন বহা, কথা কাটে মাতি পাতিম, বহাচোন। আৰু কি সুধিছেনো বুঢ়াই? সঁচাই কৈছো, পানীখিনি মুখত মাৰি দিম কিন্তু। এ নামটো লগাই দিওঁ, তাৰপিছত যিমান সাঁতোৰা সাঁতুৰি থাকিবা পানীৰ মাজত। কি যে তি কথা ক'বলৈ আহা, নহয় কেতিয়াবাৰ পৰা কৈ আছো মোৰ ইমান প্ৰব্লেম হৈছে। খালি হাঁহিবলৈ জানিছা? বুঢ়াটোৱে চাহে আছে, তাৰপিছত তুমি বুঢ়াটোৱে শিকি ওলোৱা দুদিনমান। মই নকৰো সুইমিং ক্লাছ। তুমি কিমান সাঁতোৰ সাঁতুৰি থাকিব আৰু? নকৰো বুলি কৈছো নহয়। বহাচোন বহা, ইমান ফায়াৰ হৈ আছে। মই না, শুনাচোন, ও মইনা, শুনাচোন, মানে মই তোমাক গুচি নাযাবা মইনা। ৰূপম, প্লিজ কিবা এটা কৰা। এই লম্পতডালৰ উৎপাতত মই থাকিব নোৱাৰা হৈছোঁ, বাহিৰলৈ ওলাই যাব নোৱাৰা হৈছোঁ, একেৰাহে মইনা মইনাকৈ থাকে, প্লিজ। বেছি হৈছে নহয়, মই এতিয়াই গৈ আহোঁ। বুঢ়াৰ কি ইমান তেল ফাটিছে? বেছিকৈ নামাৰিবা আকৌ। কিহৰ তেল ফাটিছে ইমান? নিজৰ বয়সলৈ মন কৰিছ নে নাই? নিজক কি চেঙেলীয়া ল'ৰা বুলি ভাবিছ নেকি? তোৰ উৎপাতত ছোৱালী বোৱাৰী ওলাব নোৱাৰা হৈছে, আৰু এদিন যদি মইনা বুলি মাত, তোৰ মুখ ভাঙিম। চিনি পোৱা নাই? মইনাই বেয়া পালে নেকি? মইনা? কোন মইনা?
আহাচোন। চোৱা কি ময়না তাই মোক ক'লে দাদা আজি তোৰ লগত ময়ো বৰশী বাবলৈ যাম। মই হাক দিছিলোঁ, বোলো নদীলৈ যাম নালাগে যাব, তাই লগতে গ'ল। লাটুৱে ক'লে আমাৰ ঘাটত বহত খাওঁগে আহ, বৰশীটো পাবলৈ পাই তাইও ভালেই পালে। মই লাটুৰ লগত গৈছিলোঁহে, জলপকৈ শব্দ এটা হ'ল পানীত, ঘূৰি আহি পাই দেখোঁ মইনা নাই, তাই কেতিয়াও ঘূৰি নাহিলে। তাই সাঁতোৰ শিকিম বুলি কৈছিলে, মই শিকাম বুলি কোৱাতে থাকিয়েই গ'ল, তাই আৰু নাহিলে ঘূৰি। সিদিনা তোমালোক ইয়ালৈ আহোঁতে মই যেন একেবাৰে মইনাকে দেখিলোঁ, একে চকু একে নাক ইমান মিল, মইনাও এতিয়া ইমানজনীয়ে হ'লগেহেঁতেন চাগে। পিছত নামটো সুধিবলৈ মাতোঁতে মইনা বুলিয়ে ওলাল। বেয়া পালে নহয়, মইনায়ো মোক বেয়া পায়ে গ'লগৈ। মই তাইক বচাব নোৱাৰিলোঁ, মোৰে ভুল, মই ক্ষমা খুজিবলৈহে তেওঁক মাতিছিলোঁ, মইনা বুলি দাদা বুলি তেওঁ মোক ক্ষমা কৰি দিবনে? ক'বাচোন, ক্ষমা কৰি দিবনে তেওঁ মোক? মইনা হৈ তেওঁ ক্ষমা কৰিবনে?